everyone, good morning. আমি আজি ৰাতিপুৱা ওলাইছোঁ যাদুৰ নগৰী মায়ঙত যাবলৈ আৰু মায়ঙত কিনো আছে আপোনালোকে হয়তো জানেই আৰু য'ত যাদু মন্ত্ৰ এইবিলাক দেখুওৱা হয় আৰু চ' আমিও ভাবিছোঁ আজি গৈ আহোঁ কেনেকুৱা হয় চাওঁগে মা বাৰু আগতে এবাৰ গৈছিলে আপুনি গৈছেনে আগতে নাই আমি দুয়ো প্ৰথমবাৰ যাম ভাবিছোঁ আপোনালোককো লগত লৈ যায় সেইকাৰণে ব্লগটো বোলো ৰাতিপুৱা আৰম্ভ কৰোঁ দেন এতিয়া মই অকণমান ৰেডি হ'ব আছে ৰেডি হৈ লওঁ দেখুৱাই আছোঁ আৰু কি হয় কি নাই মই পূৰা ওলাই মেলি ৰেডি জেকেটো পিন্ধিছোঁ আজি কাৰণ বতৰটো বহুত বেয়া আকৌ যদি চৰ্দি লাগিবলৈ হয় দিগদাৰ হ'ব চ' সেইটো কাৰণে পূৰা ভালকৈ পেক থৈ ওলাইছোঁ মাঘ বিহুৰ সময় বতৰ আছিল ডাৱৰীয়া কিন্তু আমি ওলালোঁ ঘৰৰ পৰা মায়ং যোৱাৰ আগতে এঠাইলৈ আহিছোঁ দীপৰ বিলৰ ওচৰলৈ আহিছোঁ অকণমান পানীৰ ওচৰত পৰিৱেশটো এনজয় কৰোঁ ভালো লাগে সেয়া দীপৰ বিল ধুনীয়াকৈ দেখা পাইছে আৰু আজি বতৰ আজি অকণমান বতৰটো ডাৱৰীয়া চৰাই চিৰিকটিবিলাকো দেখিবলৈ পাইছোঁ কুঁৱলীও হৈ আছে ভাল লাগিছে পৰিৱেশটো আৰু এফালে গছকেইজোপা কি ফুলকেইজোপা ধুনীয়া লাগিছে মোৰ গুৱাহাটীত থকা মানুহেতো দীপৰ বিল চিনি পায়েই আৰু এইটো আৰু পাৰ্মানেণ্ট ফ্ৰেছ ৱাটাৰ লেক হয় আৰু ইয়াৰ একচুৱেলি 4 স্কুৱেৰ কিলোমিটাৰমান এৰিয়াটো ৱাইল্ড লাইফ চেঞ্চুৰীয়ে ঘোষিত হৈ আছে সেইকাৰণে ইয়াত বাৰ্ড এইবোৰ চব চাবলৈ বহুত মানুহ আহে তাৰ পৰাহে আমি একচুৱেলি ওলালোঁ মায়ং অভিমুখে মায়ঙৰ কাৰণে আমি এতিয়া কামৰূপৰ পৰা যাব লাগিব মৰিগাঁও ডিষ্ট্ৰিক্ট একদম ব্ৰহ্মপুত্ৰৰ পাৰত থকা মায়ং ভিলেজটোলৈ মায়ঙত সোমাই দিলোঁ এইয়া বুঢ়া মায়ং দুইফালে একদম পুৰা গছৰ মাজে গুৱাহাটীৰ পৰা মায়ং একচুৱেলি এৰাউণ্ড 40 কিলোমিটাৰ্ছমানহে হয় দুইফালে গছ আছে কিন্তু আকৌ ৰাস্তাত এনেকুৱা গৰুও দেখিব ৰাস্তা ৰখি থকা মায়ংখন একচুৱেলি কিয় বিখ্যাত ইয়াৰ তান্ত্ৰিক বা অসমীয়াত ক'বলৈ গ'লে বেজ ইহঁতৰ কাৰণে বিখ্যাত আছিলে ইয়াত বোলে আগতে বহুত তন্ত্ৰ মন্ত্ৰ হৈছিলে বহুত কাহিনী আছে মানুহক গায়ব কৰি দিয়া মানুহক গৰু ছাগলী বনাই দিয়া আৰু মায়ঙৰ জংঘলত বোলেতো এতিয়াও এনেকুৱা তান্ত্ৰিকবোৰ থাকে কোৱা যায় সেইকাৰণে আমি ইয়াত আজি আহিলোঁ চ' ফাৰ্ষ্ট ষ্টপ আজি আমাৰ এই পবিতৰা চেঞ্চুৰীৰ ওচৰত থকা এই মায়ং মিউজিয়ামটো একচুৱেলি মিউজিয়ামটো আমি এনেকৈ পাৰে হৈছিলোঁ আকৌ ঘূৰি আহিলোঁ দেখিলে গমেই নাপায় আমি যাদুৰ নগৰী আহি পালোঁ মায়ং আৰু এতিয়া প্ৰথম আহিছোঁ মায়ং ভিলেজ মিউজিয়াম এইয়াৰ ৰিচাৰ্জ চেণ্টাৰ এইটো আৰু আমি পাৰ হৈ গুচি গৈছিলোঁ তাৰপিছত যেনিবা আকৌ ৰিটাৰ্ণ বেক কৰি আহিছোঁ মিউজিয়ামটো চাবলৈ এতিয়া চাওঁচোন সোমাই গৈ কি দেখা পাওঁ জাৰ্মানী গেৰ্ডা হেংকেল ষ্টিফটুং জাৰ্মানী জানুৱাৰী 2020 এনেকুৱা ৰিম'ট ঠাইত এনেকুৱা ৰিম'ট মিউজিয়াম এটাই জাৰ্মানীৰ পৰা স্পনচৰশ্বিপ পাইছে ইনক্ৰেডিবল নহয়নে আপোনালোকেতো বহুত আছে বুলি কৈছে এতিয়া চাওঁ সোমাই চাওঁ আৰু মিউজিয়ামটোৰ পৰা পইচা লৈছে এডাল্টৰ কাৰণে 50 টকা ষ্টুডেণ্টছৰ 30 টকা এইখন লিষ্টখন সেনেকৈ দিয়া আছে মিউজিয়ামটোৰ ভিতৰত সোমালোঁ আৰু এতিয়া চাওঁ কি আছে ভিলেজ লাইফটো দেখুওৱা হৈছে প্ৰথমতে ষ্টাৰ্টিঙতে মানে বেজবিলাকৰ ফটোবিলাক আছে আৰু তেওঁলোকে কি কৰিছিলে চিকিৎসা কৰিছিলে ফণীধৰ নাথ তেওঁ মোহনী তাবিজ বনাই আছে সেইজন প্ৰবীণ শইকীয়া তেওঁ মোহনী তাবিজ বনাই আছে সেই প্ৰবীণ শইকীয়াই ইয়াত আকৌ একে দিছে তেওঁ ঘৰত কিবা অপায় মংগল হ'লে চাব পাৰে তেনেকুৱা সেই ফণীধৰ নাথে চুৰ ধৰিব পাৰে বুলি কৈ আছে ইয়াত লিখা আছে এইবিলাক মানে আমাৰ মন্ত্ৰ দিয়ে চুৰ ধৰিব পাৰে কোনোবা কাৰোবাৰ যদি কিবা বেমাৰ হয় অপায় অমংগল হয় পিঠিৰ বিষ হওক যেনেকৈ ইয়াত দেখিছে পেটৰ বিষ হওক যেনেকৈ ইয়াত দেখিছে বা চকুৰ কিবা প্ৰব্লেম হওক প্ৰায়ে ইয়াত ঠিক কৰিব পৰা গৈছিল আগতে বেজৰ সহায়েৰে ইয়াকৈ আছে ভূত খেলিব পাৰে আৰু যদি ভূতে ধৰে ভূত খেলিব পাৰে নহয় জানো মাথা বিষ হয় না মাথা বিষ লাগি আছে এজন মোৰ ককা শচীন্দ্ৰ নাথ বেজ জোতাধাৰী এই মাথা বিষ লাগি আছে যিজন মাথা বেজ হয় এওঁ বৰ ডাঙৰ বেজ আছিলে মায়ঙৰ বিখ্যাত বেজ তেওঁ ঢুকাইছে বাৰু ভূত ধৰা চুৰি হোৱা বস্তু ধৰা আৰু চুৰ ধৰা এয়া দেখাইছে
তাৰপিছত নজৰ লগা বা মুখ ভঙা বুলি যে কয় তেনেকুৱা সমাৰোহ বা সৰু ল'ৰা ছোৱালীৰ লুজ মোশ্যন চব ঠিক কৰিছিলে সিহঁতি প্ৰায় দেখোন চব বস্তু কৰিব পাৰিছিলে ন প্ৰায় চব বস্তুৱে কৰিব পাৰিছিলে আৰু এইবোৰ বস্তু কৰিছিল কেনেকৈ মন্ত্ৰৰ থ্ৰুৱেদি মন্ত্ৰৰ যোগেদি পুৰণা অসমীয়া ভাষাত লিখা মন্ত্ৰবোৰ আৰু তেনেকুৱা পুথিবোৰো কিছুমান এই মিউজিয়ামটোত আছে এইবোৰত লিখা আছে মন্ত্ৰবোৰ বহুত ব্ৰহ্মপুত্ৰ নদীত বোলে উটি গ'ল পানী হওঁতে পিছে এই মন্ত্ৰবোৰ কাৰিকৰী কৰিবলৈ বহুত বস্তুৰ প্ৰয়োজন হৈছিলে যেনেকৈ আপোনাৰ গৰুৰ কলিজাই হওক নাইবা কাছ এটাৰ নখ হওক এনেকুৱা বহুত বিশেষ বেলেগ বেলেগ ধৰণৰ বস্তু দৰকাৰ হৈছিলে আৰু এইবোৰো মানে এই মিউজিয়ামত চাব পৰা যায় আৰু এইবোৰেদি যে অকল ভাল কাম কৰিছিলে অকল তেনেকুৱাই নাছিলে কিন্তু মানুহৰ অপকাৰো কৰিব পৰা গৈছিলে এয়া শুনক মিউজিয়ামত থকা মানুহজনৰ মুখৰ পৰাই শুনক নাই এইটো আমাৰ মায়ঙত এইখন গাঁওখনৰ নাম ৰজা মায়ঙত হয়তো তন্ত্ৰ মন্ত্ৰ কোনোবাই কৰে বুলি এতিয়াও বিশ্বাস আৰু যদি কোনোবাই কাৰোবাক যদি কুকৰ্ম মানে বেয়া কৰ্ম কৰে কোনোবাই কাৰোবাক বান মাৰে মানে বানবিলাক এনেকুৱাকৈ মাৰে থুমুৰি বান মালচৰ মন্ত্ৰ অগ্নিবান শুকনি বান এনেকুৱা ধৰণৰ মন্ত্ৰ মাৰে কোনোবাই এজনে যেনিবা তোমাক মই বান মাৰিলোঁ তোমাৰ বেমাৰ ভাল হোৱা নাই তুমি বহুত ডক্তৰ কবিৰাজ ঘূৰিলা কিন্তু বেমাৰটো ভাল হোৱা নাই তেতিয়া আমাৰ এটা চোৱা চিন্তা এটা পদ্ধতি আছে যে কিয়নো ভাল হোৱা নাই তেওঁ আমাৰ কবিৰাজৰ ওচৰত যাব তেওঁলোকে ক'ব চাই চিন্তি ক'ব যে তোমাক কোনোবাই বান মাৰিছে কিন্তু বান মাৰিছে কৰোণা নাথাকে কিন্তু সেই কথাটো নকয় কিয় নকয় জানে বেজে ভিতৰত আকৌ কম্পিটিশ্যন হৈ যাব গতিকে জানে যে কোনোবা এজনে বান মাৰিছে তেতিয়া ক'ব যে গাঁৱৰ মানুহে কোনোবাই তোমাক বান মাৰিছে তুমি বান কাটি লোৱা তেতিয়া বান কাটিবৰ কাৰণে আমাক অন্য একো নালাগে খালি পানীহে লাগে 7 সমুদ্ৰৰ পানী ইয়াতে লাগে 7খন সাগৰৰ পানী বুৱতী নৈৰ পানী লাগে আনি আমি ইয়াতে পানী কাটি দিম মন্ত্ৰ জপ কৰি বান কটা মন্ত্ৰৰে গা ধুৱাই দিলে পানী অলপ খাই দিলে বান কাটা যাব এই ফটোখনত তাকেই দেখাইছে কাৰোবাৰ ঘৰত তেওঁক অপকাৰ কৰিব থোৱা বস্তু বিচাৰিবলৈ বিচাৰিছে ইয়াত মানে মায়ং সঁচাকৈ এটা সময়ত যাদু নগৰী আছিল যাদু মন্ত্ৰ কৰি বাঘ ধৰা পদ্ধতি লাগিলে মিউজিয়াম চাই ইয়াৰ পৰা ওলাই আৰু এটা বেলেগ ঠাইলৈ গৈ আছে আৰু ৰাস্তাটোত দেখা পালোঁ দুয়ো কাষে গোটেই ডাঙৰ ডাঙৰ শিল ৰাস্তাটোত মানে শিলবোৰ কাটিয়ে বনোৱা হৈছে আৰু আমি আহি পালোঁ চনকা হয়তো গুৱাহাটীবাসী ৰাইজে গম পায় চনকা ক'ত আৰু ঠাইটো ইমান ধুনীয়া আছে এইটো পাথৰ নহয় আপুনি ফটো উঠি ল'ব ইয়াতে এইখিনিৰ পৰা গোটেই ৰেষ্টুৰেণ্ট আৰু অপজিটতে থকা ৰিজৰ্ট এখনৰ পাৰ্কিং স্পটতে গাড়ীখন ৰাখিলোঁ মায়ঙৰ মিউজিয়ামটো চাই আহি এইবাৰ আহিলোঁ অকণমান পিকনিক কৰিব পৰা এৰিয়া এটা এনেই আৰু এনজয় কৰিবলৈ অলপমান সময় কটাবলৈ আৰু আহিছোঁ চনকা ইয়াতে পাৰ্কিং কৰিলোঁ গাড়ী এতিয়া যাওঁ অকণমান বালিচৰলৈ যাম আৰু ইয়াতে চাগে আমি দুপৰীয়া লাঞ্চটো কৰিম দেন ব'লক একেলগে পাৰ্কিঙত গাড়ীখন ৰাখিয়ে ৰাস্তাটো ক্ৰছ কৰি আমি পাই গ'লোঁ ব্ৰহ্মপুত্ৰৰ বালিচৰ জেগাটো অলপমান ধুনীয়া কৰি ৰাখিছে যিহেতু এতিয়া পিকনিকৰ সময় আৰু জেগাটোত কিছুমান সৰু ল'ৰা ছোৱালীয়ে খেলিবলৈ সেনেকুৱা সুবিধাও কৰি দিছে লগতে কিছুমান এনেকুৱা সুবিধাও আছে যাতে আপুনি অকল পইচাটো দি পেলাই পিকনিক কৰি আহিব পাৰে সৰু ল'ৰা ছোৱালীবিলাক খেলি আছে আৰু সেইকেইটা পাথৰকেইটা সেইকেইটা আমি হেৰিয়ত যে গৈছিলোঁ ক'ত গৈছিলোঁ জাৰ্মানীত আমি গৈছিলোঁ জাৰ্মানীত ড্ৰেছডেন চহৰখনত আৰু তাতে আছে ছাকচন ছুইজাৰলেণ্ড বুলি কোৱা জেগা এটা বহুত ধুনীয়া আমি ইউটিউবত বাৰু ভিডিঅ' এটা আপলোড কৰিছোঁ এই ঠাইত সেইটো কাৰণে আমাৰ প্ৰায় চিমিলাৰ যেনে লাগিলে আপোনালোকে ভিডিঅ'টো চালে গম পাব জেগাটোত মানুহবিলাকে পিকনিক কৰিব আহেও কিন্তু অলপমান লেতেৰাও কৰি থৈ যায় সেইবিলাক কৰিব নালাগে পিছে আৰু ভাবিলোঁ অকণমান থিয় এঢলীয়া ঠাই এটাত যাওঁ যাতে ঠাইটো ওপৰৰ পৰা ভালদৰে চাব পাৰোঁ মাটিটো সাৰুৱা আৰু লগতে বালিচৰত
পূৰা ধুনীয়া গোমধানৰ খেতিও হৈ আছে। মই ভাবিলোঁ জাৰ্মানীত যোন ছামাৰ টাইমত গোমধানৰ খেতি কৰে ইয়াত উইণ্টাৰ্ছত কৰে মানে অসমত। আমি বালিচৰৰ পৰা আহিলোঁ, এতিয়া খাবলৈ যাওঁ ইয়াত। কি খাব এতিয়া? যি পাওঁ তাকে খাম আৰু ভাত খাব? ভাত খালে তই ভাত নাখাবি? মই ভাত নাখাওঁ। এনভাইৰনমেণ্টটো ধুনীয়া আছে, পূৰা গ্ৰীনেৰী, সেইখিনি ভাল লাগিছে। ঢোল আৰু পেঁপাটো থৈ দিছে। আৰু এইখন ৰিজৰ্টখন বাহিৰত অলপমান ফূৰ্তি ফাৰ্তা কৰি এতিয়া খাবলৈ আহিলোঁ। আমি আহিলোঁ হিল মাইনা চনকা ৰিজৰ্টখন। দাদাজনেও বহুত ভাল বুলি কৈ আছিল আৰু ৰিজৰ্টখন ধুনীয়াকৈ বাঁহেৰে বনাইছে। আমি খানা অৰ্ডাৰ কৰিছিলোঁ। মই প্লেন নান আৰু মিক্স ভেজ, প্লেন ডাল আৰু সেইফালে আছে মটন সেইটো কি আছিলে? মটন দো পিয়াজা। আৰু এতিয়া আমি লাঞ্চ এনজয় কৰোঁ। দাদা লৈ লওক এই ভাতটো, এয়াও ল'ব পাৰিব দাইল চাইল। আমি খাই বৈ ওলাই আহিলোঁ আৰু যোনটো ৰাস্তাদি গৈছিলোঁ এটা শিল দুটাৰ মাজেৰে সোমাই যাওঁ। সেইখিনি ধুনীয়া এটা ঠাই আৰু ঠাইখিনিত মানে মানুহবিলাকে ৰৈ ৰৈ ফটো তুলি থাকে। ভাবিছোঁ আপোনালোককো দেখুৱাওঁ ধুনীয়া পৰিৱেশটো। আৰু এইফালে গৈছিলোঁ বালিচৰত আৰু এইফালে পৰিৱেশটো এনেকুৱা পূৰা হাত এখনৰ নিচিনা এনেকুৱা। এতিয়া ঘৰমুৱা হওঁ আৰু আমাৰ ডে ফিনিছ শেষ আৰু ভাল লাগিলে দিনটো ভাল লাগিলে। এতিয়া যাওঁ আৰু বতৰটো সেমেকা নিচিনা।